Namaskar, Madhurima Anusthan Tile, Moi Rekhai, Apnalokok Swagatam Janaisu, Priyo Darshok Anusthan Tit, Aji Amar Hoite Ase, Cancer Rog Bishesajjo, Dr. Ashok Kumar Das, Aru Teor Pora, Apnaloke Cancer Rog Somporkiyo, Bishekhoi Oral Aru Throat Cancer Somporke Aji Ami Kotha Patim, Ei Bishoye Jodi Kiba Janibole Bisarise, Tenahole Dei Nokoribo, Khunkale Amalo Dial Korok, Amar Number Keita Apnar TV Screenot Flash Hoi Ase. Etia Ahok Anusthan Tit, Aji Otithik Swagatam Janao. Dr. Anusthan Tile Swagatam Janaisu. Namaskar. Aru Oral Cancer Aru Throat Cancer Somporke Ami Kotha Patim, Kintu Sei Bishoye Janar Agote Bishekhoi Northeast or দেখা যায় যে oral cancer বা throat cancer বেছিকে হয় ইয়ার কিবা বিশেষ কারণ আছে নেকি আপনি ঠিকই কইছে আমার বিশেষ কই ভারতবর্ষত আর ভারতবর্ষৰ যেটো উত্তৰ পূব অঞ্চলত অসমকে ধৰি উত্তৰ পূব অঞ্চল এটো রিজিওনাল অঞ্চলত আপোনাৰ oral cancer আৰু throat cancer এই দুইটা দুই ধৰণৰ বেমাৰৰ প্ৰাদুৰ্ভাৱ খুব বেছি দেখা গৈছে ৰিসেন্ট টাইমত আপনি এটা সাধারণ আপনার মানে উদাহরণ দিছো যে আমার 1 লাখ মানুহৰ ভিতৰত সাধাৰণতে ভাৰতবৰ্ষত দেখা যায় 100 পৰা 110 জনৰ ভিতৰত ক্যান্সাৰ ৰোগী থাকে কিন্তু আপুনি যেতিয়া উত্তৰ পূৰ্বাঞ্চললৈ আহিব নৰ্থ ইষ্টলৈ আহিব আপুনি দেখিব ইয়াৰ আটাইতকৈ বেছি হল মিজোৰামত নিয়ৰিং 300 সাম 277 28 280 280 মান এনেকুৱা 1 লাখ মানুহৰ ভিতৰত তেনেকৈ অসমত আপোনাৰ কামৰূপৰ মান ডাবল অলমোষ্ট 180 পৰা 190 ভিতৰত এনেকুৱা তো এই যে আপনার কর্কট রোগীর সংখ্যা বেশি আর আমার জিবলা কর্কট রোগ আছে তার ভিতরতো বেশি দেখা পাইছো আমি থ্রোট ক্যান্সার যেটো সিএপিএফএস বলি কয় আর অরাল ক্যান্সার এর মূলতেই হল আমার মানুহর ধোঁয়াবিহীন ধপাত সেবনের যেটো প্রবণতা আটাইতকৈ বেশি আপনার আপনি সাবগল যদি সর্বভারতীয় আপনি পরিসংখ্যাত আছে আমি সাধারণ উদাহরণটা দিছো ভারতবর্ষের যে কোনো জায়গাতে 100 জন মানুহৰ ভিতৰত 35 জন মানুহে ধপাত সেৱন কৰে কিন্তু আপুনি নৰ্থ ইষ্টলৈ আহক মিজোৰামত আটাইতকৈ বেছি নিয়াৰিং আপোনাৰ 70% 100 জনৰ ভিতৰত 70 জনে আপোনাৰ ধপাত খায় অসমত নিয়াৰিং 40% মেঘালয়ত নিয়াৰিং 60% এনেকুৱা ধৰণৰ কৰে তো জিবলাক ঠাইত আপোনাৰ ধপাত সেৱনৰ প্ৰৱণতা হাৰটো বেছি তাত লক্ষণীয়ভাৱে তাত ধপাত তবে কৰিলে যিখিনি কেঞ্চাৰ যিখিনি কথা আপুনি উল্লেখ কৰিলে যে অৰেল কেঞ্চাৰ আৰু থ্ৰোট কেঞ্চাৰ পৰিসংখ্যাটো বেছি হয় আৰু ইয়াৰ মূল কাৰণত আমি দেখিছোঁ যে ধপাত ইয়াৰ অন্যতম কাৰক হিচাপে পৰিগণিত হৈছে আমি বিচাৰি পাইছোঁ গতিকে এই যিখিনি ধৰক আমাৰ যিটো আপুনি ক'লে যে অৰেল কেঞ্চাৰ প্লাছ থ্ৰোট কেঞ্চাৰ বিশেষকৈ থ্ৰোট কেঞ্চাৰ যিখিনি আমি ৰিচেণ্ট টাইমত আমি যিখিনি পৰিসংখ্যা পাইছোঁ ডাটা পাইছোঁ এইটোত অকল ধৰক এতিয়া মেঘালয় ইষ্ট খাচী হিল ডিষ্ট্ৰিক্ট মেঘালয় বা কামৰূপ আৰবান ডিষ্ট্ৰিক্ট অসমৰ এই দুই ঠাইত প্ৰতি 1 লাখ মানুহৰ ভিতৰত যিমান থ্ৰোট কেঞ্চাৰ আছে অকল ভাৰতবৰ্ষতে নহয় বিশ্বৰ কোনো ঠাইতে ইমানখিনি পেচেণ্ট নাই নিয়াৰিং 20 এনেকুৱা ধৰণৰ পেচেণ্ট আছে ইয়াতে চ' এইটো এটা আমাৰ কাৰণে খুব চিন্তনীয় বিষয় যে থ্ৰোট কেঞ্চাৰ অকল ভাৰতবৰ্ষৰ ভিতৰতে নহয় গোটেই বিশ্বৰ ভিতৰতে আমাৰ এই জেগাখিনি ধৰক ইষ্ট খাচী হিল এণ্ড কামৰূপ আৰবান ডিষ্ট্ৰিক্ট আমি আটাইতকৈ বেছি পাইছোঁ আৰু কাৰণবিলাকৰ ভিতৰত ধপাতজাতীয় যি সেৱন গুটখা বা এনেকুৱা ধপাতজাতীয় বস্তু সেৱনৰ বাহিৰে আৰু কেনেকুৱা কেনেকুৱা ধৰণৰ কাৰণ থাকে অৰেল কেঞ্চাৰ বা থ্ৰোট কেঞ্চাৰৰ ক্ষেত্ৰত অৰেল কেঞ্চাৰ আপোনাৰ ইয়াৰ বাহিৰেও ধৰক ধপাতৰ বাহিৰেও কিছুমান ধৰক ইনফেকশ্যন থাকে ধৰক এইচ পি ভি ইনফেকশ্যন বুলি কোৱা হয় এটা এইচ পি ভি ভাইৰাছ আছে তাৰ ইনফেকশ্যনৰ কাৰণে হয় বহুত কাৰণত দেখা যায় যে দাঁতৰ জোঙা অংশ কেতিয়াবা দাঁতবিলাক ভাঙি যায় মানুহে মন নকৰে দাঁতবিলাক জোঙা হয় তাত বহুদিনৰ কাৰণে লাগি থাকে লাগি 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 এটা ঠাইত ঘৰখন হোৱাৰ ফলত সেই জেগাখিনিত কৰ্কট ৰোগৰ উৎপত্তি হয় বা আপোনাৰ ধৰক আমাৰ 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 গোটেই ভাৰতীয় উপমহাদ্বীপত তামোল খোৱাৰ আমাৰ এটা অভ্যাস আছে চুইং এৰিকা নাট ইজ অলছো এ আপোনাৰ ৰিস্ক ফেক্টৰ হয় আমাৰ ক্ষেত্ৰত গতিকে এই এই সচৰাচৰ এইখিনি এনেকুৱা ধৰণৰ কথাবিলাকেই আপোনাৰ মুখৰ ভিতৰত বা থ্ৰোট কেঞ্চাৰ হোৱাত অৰিহণা যোগায় নিশ্চয় আৰু মুখক গহ্বৰৰ যিটো কেঞ্চাৰ বা ডিঙিৰ যিটো কেঞ্চাৰ সেই দুটা বস্তু ভিন্ন ভিন্ন হয় নেকি বেলেগ বেলেগ হয় নেকি এনাটমিকেলি ধৰক দুইটা দুইটাই বেলেগ মুখৰ ভিতৰখনতো আমি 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 চুই থকা মুখৰ ভিতৰৰ পিছৰ অংশ চোৱা হ'ল ডিঙিৰ তো এই দুই ধৰণৰ বেমাৰত কিন্তু দেখা যায় যে আপোনাৰ দুই ধৰণৰ চিকিৎসাৰ সম্পৰ্ক চিকিৎসা জড়িত কথাটো অকণমান বেলেগ কিন্তু ধৰক যদি কাৰণ হিচাপে আমি বিশ্লেষণ কৰোঁ এই দুয়োটা ঠাইতেই অৰেল কেঞ্চাৰেই হওক বা থ্ৰোট কেঞ্চাৰেই হওক আপোনাৰ ধপাতে এটা বিশেষ গুৰুত্বপূৰ্ণ আপোনাৰ ভূমিকা আছে আপোনাক এটা চিম্পল সাধাৰণ উদাহৰণ দিওঁ যে আমাৰ আমি উদাহৰণটোৰ বিষয়ে কথা পাতিম ইতিমধ্যে ফোন কল এটা আহিছে লৈ লৈছোঁ হেল্ল' মুখ মেলিবলৈ কষ্ট হয় মুখ মেলিবলৈ কষ্ট হয়
আপুনি ধপাত জাতীয় বস্তু সেৱন কৰে? হয় কৰো। আৰু বয়স কিমান আপোনাৰ? 22 প্লাস। স্যার আপনি গুটকা জাতীয় বস্তু ধপাত ব্যবহার করে নাকি? গুটকা খায় নাকি বাৰু? হয় খাও। আপনার এইটো এটা ধন্যবাদ। মই এটা কৈছো যেটো আপনার গুটকার প্রচলন হৈছে এইটো নতুনকৈ আহিছে আমাৰ সমাজত, খুব বেছি পুৰণি নহয়। এই গুটকাই কি কৰিছে, এটা আমাৰ নতুনকৈ বেমাৰৰ উৎপত্তি কৰিছে, তাক কোৱা হয় অৰেল সাবমিউকাস ফাইব্ৰোসিস। এইটো বেমাৰটো এনেকুৱা ধৰণৰ যে আমাৰ কলাৰজনে যিটো কথা ক'লে যে মুখৰ ভিতৰখন লাহে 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 মিলিব নোৱাৰা হৈ আহে। এইটো খুব এটা চিন্তনীয় বিষয় এইকাৰণে যে আজিৰ দিনত আজিৰ ডেটলৈকে অৰেল সাবমিউকাস ফাইব্ৰোসিছৰ কোনো ফলপ্ৰসূ চিকিৎসা লোৱা নাই। ইয়াৰ কোনো ধৰণৰ আপোনাৰ অপাৰেশ্যনৰ আমি ভাল সুফল পোৱা নাই, নতুবা কোনো ধৰণৰ দৰৱেও আপোনাৰ ভালকৈ কাম কৰা নাই। আৰু তাতকৈ ডাঙৰ কথা হ'ল যে অৰেল সাবমিউকাস ফাইব্ৰোসিছ থাকিলে তাৰ পৰা আপুনি কোৱাৰ নিচিনা অৰেল কেঞ্চাৰ হোৱাৰ সম্ভাৱনাটো আটাইতকৈ বেছি হয়। 50-60% আপোনাৰ অৰেল কেঞ্চাৰ হোৱাৰ সম্ভাৱনা থাকে। আৰু আটাইতকৈ ডাঙৰ কথা কি হয়, যিবিলাক ৰোগী ব্যক্তিয়ে এই আপোনাৰ অৰেল সাবমিউকাস ফাইব্ৰোসিছত ভুক্তভোগী হয়, তেখেতবিলাকে আমাৰ কলাৰজনী কোৱাৰ নিচিনা লাহে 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 মুখখন একদম ইমানেই বন্ধ হৈ আহে যে অকণমানো মুখখন মেলিব নোৱাৰা হয়, আৰু অকল পনীয়া খাদ্যৰ ওপৰতে বৰ্তি থাকিব লগা হয় ফৰ ৰেষ্ট অফ দি লাইফ। এনেকুৱা নহয় যে এইটো বেমাৰ হৈছে ছমাহৰ পিছত ঠিক হৈ যাব বা এবছৰ দুবছৰৰ পিছত ঠিক হৈ যাব, এনেকুৱা নহয়। দিছ ইজ ফৰ দি ৰেষ্ট অফ দি লাইফ। আৰু আটাইতকৈ চিন্তাৰ বিষয় এইটোৱেই হৈছে যে আমাৰ সমাজত, পাৰ্টিকুলাৰলি আমাৰ ডেটত আপুনি চাব, আমাৰ স্কুলীয়া ল'ৰা ছোৱালীবিলাক খুব কম বয়সীয়া নিউ জেনেৰেশ্যন, খুব ইয়ং এডলচেন্ট, এই ধৰণৰ যিখিনি আমাৰ যুৱ সমাজ গুটকাৰ প্ৰতি বিশেষভাৱে আসক্ত আৰু গুটকাৰে বস্তুটো আৰম্ভ কৰে। কি কাৰণে? তাৰমানে আপোনাৰ গুটকাটো খুব কম দাম, আপোনাৰ ধৰক নুগুন্ধায়, খালে ধোঁৱা নোলায়, টিচাৰে বা আপোনাৰ পেৰেণ্টছে গম নাপায়, চ' দে ইজিলি ষ্টাৰ্ট উইথ মানে গুটকা, খুব গুটকাৰে ধপাতৰ আৰম্ভণিটো কৰে। আৰু সেইটো এটা যেতিয়া অভ্যাসত পৰিণত হয় তাৰ পৰা এনেকুৱা ধৰণৰ বেমাৰবিলাক সৃষ্টি হয়। আৰু কলাৰজনৰ যিটো ক'লে তেওঁ বয়সৰ কথা ক'লে যে 22 প্লাছ, একেবাৰে কম বয়স, আপুনি ভাবিলে আচৰিত হ'ব, ইভেন আমি 20 বছৰৰ তলৰ আমি পেচেণ্ট পোৱা হৈছোঁ, মানে পাব মানে আমি ৰেগুলাৰলি পাই আছোঁ। গতিকে তেনে ক্ষেত্ৰত ভাল হোৱাৰ সম্ভাৱনাটো কিমান থাকে? এইটো আপোনাৰ অলমষ্ট ইৰিভাৰ্চিবল প্ৰচেছ, এনেকুৱা ধৰণৰ কথা। ধৰক তেখেতে এনেকুৱা নহয় যে 100 জনৰেই আপোনাৰ কৰ্কট ৰোগ, মুখৰ ভিতৰত কৰ্কট ৰোগ হ'ব, কিন্তু ধৰক মই কৈছোঁ যে বেছিখিনিৰে হয়, আৰু নোহোৱাখিনিৰো কি হয়, এইটো এটা ইৰিভাৰ্চিবল প্ৰচেছলৈ যায়, মুখখন মেলিব নোৱাৰে। আমাৰ বহুত ধৰণৰ এই বিষয়ে আপোনাৰ বৈজ্ঞানিক গৱেষণা হৈছে, আপোনাৰ বহুত ধৰণৰ আপোনাৰ চাৰ্জাৰী আমি ট্ৰাই কৰিছোঁ, বহুত ধৰণৰ মেডিচিন ট্ৰাই কৰা হৈছে, কিন্তু তাৰ পৰা কোনো সুফল পোৱা নাই, আজিৰ ডেটলৈকে পোৱা নাই। ইয়াৰ ওপৰত যথেষ্ট ধৰণৰ গৱেষণা আপোনাৰ আমাৰ দেশতো চলি আছে, বাহিৰতো চলি আছে। আশা কৰিছোঁ তাৰ পৰা কিবা হয়তো আৰু ভাল ফল আহিলে, কিবা যদি দৰৱ পাতি ওলায় আমি হয়তো তেওঁবিলাক কিবা সুব্যৱস্থা কৰি দিব পাৰিম, কিন্তু আজিৰ ডেটলৈকে আমি ক'ব নোৱাৰোঁ যে আমি সেইটো আকৌ আগৰ নৰ্মেল অৱস্থালৈ আনি দিব পাৰিম। আৰু আপুনি মুখগহ্বৰৰ কথাটো ক'লে যে ধপাত জাতীয় বা তেনেকুৱা গুটখা জাতীয় বস্তু যদি সেৱন কৰে তেনেহ'লে যিটো অৰেল কেঞ্চাৰ সেইটোৰ সম্ভাৱনাটো বহুত বেছি থাকে। থ্ৰোট কেঞ্চাৰৰ ক্ষেত্ৰত কি কি কাৰণ থাকে থ্ৰোট কেঞ্চাৰ হোৱাৰ? থ্ৰোট কেঞ্চাৰৰ কথাবিলাক অলমষ্ট একেধৰণৰ। কেনেকুৱা হয়, আমাৰ দেখিব আমাৰ সমাজত মানুহে ধোঁৱাবিহীন ধপাত বেছিকৈ খায়, চাধা জাতীয় বস্তু বেছিকৈ খায়, চিগাৰেট প্ৰচলন কম তুলনামূলকভাৱে। আৰু আপুনি দেখিব আমাৰ গাঁৱৰ বা অশিক্ষিত অকণমান সেই আমাৰ তেনেকুৱা সমাজত আপোনাৰ ধোঁৱাবিহীন ধপাতৰ প্ৰচলনটো বেছি, যিটো চাধাৰ প্ৰচলনটো বেছি। চাধাবিলাক কি কৰে, তেখেতবিলাকে চাধাবিলাক মুখৰ ভিতৰত লৈ থাকে বহুত সময় ধৰি। চাধাবিলাক কি কৰে, যে ধপাতৰ যিবিলাক আপোনাৰ কাৰ্চিনোজেন, যিবিলাক কৰ্কট ৰোগ উৎপত্তি কৰিব পৰা যিবিলাক কেমিকেল থাকে, সেইবিলাকে আপোনাৰ মুখৰ ভিতৰৰ যিখিনি অংশ মিউকোছাৰ লগত বহুত সময় ধৰি কণ্টেক্টত থাকে, তাত এটা সময়ত ক্ৰিয়া কৰিলে আৰু কি কৰে মানুহে, একচুৱেলি কি আমাৰ এটা অভ্যাস হয়, আমি আমাৰ যিবিলাক মুখত যিটো লেলাৱতী উৎপন্ন হয় সেইটো আমি আপুনি চাব আমি আমি ক'ব নোৱাৰোঁ, এইটো আমি হেপ গিলি থাকোঁ মানে, হয় এইবিলাক ডাইজেষ্টিভ ছিষ্টেমত হেল্প কৰে। তো এই যে আমি হেপ গিলি থাকোঁ তাৰ লগত কি কৰে, আপোনাৰ যেতিয়া মানুহ এজনে ধপাতখিনি মুখত বহু সময় লৈ থাকিব, তাৰ পৰা অকণমান অকণমান ধপাতৰ ৰস মানে সেইবিলাক আপোনাৰ লেলাৱতীৰ লগত মিহলি হয়, ডিঙিলৈ গুচি যায়। গৈ পেলাই একেধৰণে ডিঙিৰ আচলতে এনাটমিকেল হেৰিটো এনেকুৱা যে তাত জমা হৈ থাকিব পৰা এনেকুৱা এটা ব্যৱস্থাৰ নিচিনা আছে, PFS বুলি কয়, পাইৰফৰ্ম ফচাৰ নিচিনা বুলি কয়, এটা পকেটৰ নিচিনা থাকে, তাত গৈ অকণমান সময় গৈ আকৌ তাত গৈ জমা হৈ থাকে। এতিয়া আপুনি চাব এই দুটা ঠাই, অৰেল কেঞ্চাৰ মুখৰ ভিতৰত বহুত সময় ধপাতখিনি থাকিলে, তাৰ পৰা নিগৰি নিগৰি গৈ আকৌ ডিঙিত জমা হৈ থাকিলে, তো বহু সময় ধৰি ধপাতৰ ভিতৰত লগত থকা যিবিলাক
কার্সিনোজেন কর্কট রোগ উৎপত্তি কৰিব পৰা যিবিলাক মানে কেমিকেল সেইবিলাকে বহুত সময় ধৰি ক্ৰিয়া কৰি থাকে আৰু এইটো প্ৰচেছটো যেতিয়া দীঘলীয়াকৈ চলি থাকে তাত এটা মানে পৰিৱৰ্তন সৃষ্টি হয় নিশ্চয় আমি এই বিষয়ে আৰু বহুতো কথা পাতিম কিন্তু এইখিনিতে ডক্টৰ বিৰতি এটা ল'ব লাগিব প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ কেঞ্চাৰ ৰোগ বিশেষজ্ঞ ডক্টৰ অশোক কুমাৰ দাসৰ সৈতে মুখগহ্বৰৰ কেঞ্চাৰৰ লগতে ডিঙিৰ কেঞ্চাৰৰ বিষয়ে কথা পাতি আছোঁ এই বিষয়ে যদি আপুনি জানিবলৈ বিচাৰিছে তেনেহ'লে দেৰি নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে আহক অনুষ্ঠানটিত আমাৰ ডক্টৰৰ সৈতে পুনৰ কথা পাতোঁ হয় ডক্টৰ আমি কেঞ্চাৰ সম্পৰ্কে কথা পাতি আছোঁ আৰু এই ক্ষেত্ৰত মুখগহ্বৰ আৰু লগতে ডিঙিৰ কেঞ্চাৰৰ ক্ষেত্ৰত গুটখাজাতীয় বস্তুৱে কিমান দূৰ প্ৰভাৱ পেলায় গুটখা আমাৰ কাৰণে এটা বহুত নতুনকৈ এটা বহুত ভয়াবহ সমস্যাৰ সৃষ্টি কৰিছে গুটখা মই এটাই এই কথাটো উত্তৰ দিয়াৰ আগতে আপোনাক এটা কথাৰ আওতালৈ আহিছোঁ আপুনি চাব ভাৰতবৰ্ষত প্ৰতি বছৰে ধপাতজড়িত ৰোগৰ কাৰণে মৃত্যু হোৱা লোকৰ সংখ্যা হ'ল 10 লাখ এইটো মই কোৱা কথা না আমাৰ ICMRৰ পৰা ওলোৱা কথা টবেকো ৰিলেটেড ডিজিজত আমাৰ ভাৰতবৰ্ষত প্ৰত্যেক বছৰে 10 লাখ মানুহৰ মৃত্যু হৈ আছে এইটো কথা কোনেও গম নাপায় অথচ ধৰক আমাৰ ইমান ডাঙৰ ঘটনা এটা চাইলেণ্টলি হৈ আছে অথচ চাওক আমাৰ দুবছৰ আঢ়ৈ বছৰ আগতে নেপালত ডাঙৰ ভূমিকম্প হৈ গৈছে 10,000 মানুহ মৰিছিলে এতিয়াও আমাৰ বিভীষিকাটো লাগি আছে আমাৰ মনত কিছুবছৰ আগতে চুনামি হৈ গৈছিলে 3-4 লাখ মানুহ ঢুকাইছিলে এতিয়াও আমাৰ মনত তাৰ ভয়ভাৱটো চলি আছে অথচ ইণ্ডিয়াত ভাৰতবৰ্ষত প্ৰত্যেক বছৰে কিমান চুনামি কিমান ভূমিকম্প গৈ আছে এইটো কথা আমি বোধগম্য হোৱা নাই আচলতে আমি নজনা একচুৱেলি এইটো আপোনাৰ সজাগতাৰ অভাৱৰ কাৰণে আমি জনা নাই কিন্তু এইটো এটা খুব ডাঙৰ বিষয় যে ধপাতজড়িত ৰোগৰ কাৰণে ভাৰতবৰ্ষত আপোনাৰ অকল কৰ্কট ৰোগেই নহয় হাৰ্টৰ ৰোগ আছে আপোনাৰ বিভিন্ন ধৰণৰ ৰোগ এতিয়া মই আহোঁ আপোনাৰ যিটো গুটখাৰ কথা কৈছোঁ গুটখা আপুনি দেখিলেই নহয় আমাৰ যিটো ধৰক মানে এই যিটো কথা কৈছোঁ যে বছৰি যদি আপোনাৰ ধপাত ব্যৱহাৰ কৰা 10 লাখ মানুহৰ মৃত্যু হয় তেতিয়াহ'লে আপোনাৰ ধপাত কোম্পানীবিলাকৰ জানো কাষ্টমাৰবিলাক কমি নাযাব জানো গ'লে তেখেতবিলাকে আকৌ নতুনকৈ নতুন প্ৰজন্মক নতুনকৈ গ্ৰাহক মানে গোটাব লাগিব আৰু ধপাতৰ ক্ষেত্ৰত সুবিধাটো এইটো যে এবাৰ যিবিলাক মানুহে ধপাত সেৱন কৰিবলৈ আৰম্ভ কৰে খুব মুস্কিলত আপোনাৰ তাৰে 4-5 জনে এৰিব পাৰে ধপাতৰ এডিকশ্যনটো আটাইতকৈ বেয়া এডিকশ্যন ধপাত মানুহে এৰিব নোৱাৰে সাময়িকভাৱে এৰি আকৌ আৰম্ভ কৰে গতিকে এবাৰ যদি কাষ্টমাৰ এজন গোটাই ল'ব পাৰে তেতিয়াহ'লে সেই তেখেত হ'ল পাৰ্মানেণ্ট কাষ্টমাৰ আৰু মই যিটো পৰিসংখ্যা ক'লোঁ আপোনাক যদি বছৰত আপোনাৰ 10 লাখ মানুহ মৰিব লাগে তেনেকৈ আপোনাৰ নতুনকৈ আপোনাৰ কাষ্টমাৰ গোটাব লাগিব তেখেতবিলাকে গতিকে কি হয় যে কিছু বছৰ ধৰি তেখেতবিলাকে আমাৰ সমাজত নতুনকৈ এই বস্তু মেলি আপুনি গুটখাৰ কথা আগতে শুনিছিল জানো আমি যেতিয়া সৰু আছিলোঁ ডেফিনেটলি শুনা নাই নতুনকৈ আহিছে তো তেওঁবিলাকে নতুন প্ৰজন্মক আকৰ্ষণ কৰিবলৈ ইমান সুন্দৰকৈ এটা বস্তু উলিয়ালে সেইটো হ'ল নাম গুটখা ধপাত মানে ফেক্টৰী এটা আটাইতকৈ অলাগতিয়াল বস্তুখিনিৰ লগত অকণমান কিবাকিবি মিক্স কৰি পেলাই এই ধপা মানে আপোনাৰ গুটখাটো বনাই দিয়ে দিলে এনেকুৱাকৈ সুন্দৰকৈ বনাইছে যে আপোনাৰ যদি এটা লৈ ফুৰিব পাৰে দাম কম আছিলে আৰম্ভণিতে এতিয়া যে যদি বেছি হৈছে নাজানো আপোনাক খালে ধোঁৱা নোলায় চিগাৰেট খালে ধোঁৱা ওলায় আপোনাৰ টিচাৰে বা পেৰেণ্টছে ধৰিব পাৰে বা অভিভাৱকে ধৰিব পাৰে বা মুখৰ গোন্ধ ওলায় এনেকুৱা হয় আনকি আপোনাৰ ক্লাছ চলি থাকোঁতেও ল'ব পাৰে এনেকুৱা ধৰণৰ কথা মানে নতুন প্ৰজন্মক আকৰ্ষণ কৰিব পৰা আটাইখিনি গুণ মানে গুটখাৰ লগত দি দিলে দিয়াৰ ফলত কি হ'ল আপোনাৰ গুটখাৰ পৰা সেইটো আৰম্ভণিহে কিন্তু যিবিলাকে গুটখাৰ পৰা গুটখা খাবলৈ আৰম্ভ কৰে তাৰপিছত চাধা চিগাৰেট মদ ভাং ড্ৰাগছ সেইটো এটা কেচকেট হয় মানে এটা আপোনাৰ চেইন ৰিয়েকশ্যন নিচিনা হয় তো তাৰ লগে লগে কি হ'ল আপোনাৰ যিটো কথা আমি অকণমান আগতে পাতি আহিলোঁ যিটো এইটো নতুনকৈ যিটো আমাৰ বেমাৰ আহিছে সাবমিউকাছ ফাইব্ৰোচিছিছ যিটো হ'বলৈ আৰম্ভ কৰিছে গুটখা প্ৰচলনৰ প্ৰতি আৰু সেইটো এটা এপিডেমিক ৰূপত আহি আছে আপুনি ভাবিলে আচৰিত হ'ব আমাৰ হস্পিটেললৈ বা আমি প্ৰায় এনেকুৱা ধৰণৰ অভিভাৱকবিলাক আমাৰ ওচৰত আহি কান্দি থাকে ইমান সৰু সৰু ল'ৰা ছোৱালী 20 বছৰ তলৰ বয়সৰ ল'ৰা ছোৱালী আহে যে তেখেতবিলাকে একো খাব নোৱাৰে আপুনি ভাবকচোন ভালকৈ কথা কওক মুখখন যদি এনে সকলো সময়তে এনেকৈ বন্ধ হৈ থাকে কেনেকুৱা অৱস্থা এটা হ'ব এদিন দুদিনৰ নহয় এইটো ফৰ দ্য ৰেষ্ট অফ দি লাইফ এনেকুৱা ধৰণৰ ইৰিভাৰ্চিবল কথা এটাৰ নিচিনা কোনো আপোনাৰ তাত অস্ত্ৰোপচাৰ বা চাৰ্জাৰীৰ কথা নাহে বা ভাল কৰিব নোৱাৰি আমি কৰি চাইছোঁ কিন্তু এইটো আপোনাৰ ভাল কৰিব নোৱাৰে আকৌ মুখখন তেনেকুৱাকৈ বন্ধ হৈ যায় বা কোনো দৰৱ নাথাকে ফলপ্ৰসূ দৰৱ দিব পৰা নাই কিমান ডাঙৰ ভয়াৱহ হৈছে তাৰ পৰা আকৌ কি হয় অকল
তাতেই কথাটো তাতেই থাকিলে কথা নাছিলে তারপর আকৌ গৈ মুখৰ গৰ্ভৰ কৰ্কট ৰোগ হয় গতিকে আপুনি কিমান ডাঙৰ সমস্যা এটা এই গুটকাৰ পৰা আহিছে নিশ্চয় বহুত ডাঙৰ সমস্যা এটা আহিছে এতিয়া আমি আহোঁ লক্ষণলৈ মুখৰ গৰ্ভৰ বা ডিঙিৰ কেঞ্চাৰৰ লক্ষণবিলাক কেনেকুৱা কেনেকুৱা ধৰণৰ হয় চাওক কৰ্কট ৰোগ এতিয়াও মানুহে ভয় কৰে বা আমিও অলপ তাকমি কৰিছিলোঁ এইকাৰণে যে বেমাৰটোৰ আৰম্ভণিতে বেমাৰটো হ'লে মানুহে গম নাপায় টু ষ্টাৰ্ট উইথ যেতিয়া আৰম্ভণি হয় কৰ্কট ৰোগ ই খুব সাধাৰণ চিম্পটম দিয়ে খুব সাধাৰণ লক্ষণ কিছুমান দিয়ে যিবিলাক ধৰিবলৈ খুবেই দিগদাৰী হয় সেইকাৰণে মানুহৰ ধৰক আপোনাৰ বাকী বেমাৰবিলাকৰ কথা সুকীয়া আপুনি ধৰক বৰষুণত তিতিছে লগে লগে আপোনাৰ চৰ্দি জ্বৰ আৰম্ভ হৈ গ'ল কিন্তু আপুনি দেখিব বিশেষকৈ মুখৰ গৰ্ভৰ কৰ্কট ৰোগ কিন্তু বহুত দীঘলীয়া হয় আৰু লক্ষণবিলাক খুব লাহে লাহে আৰম্ভ হয় মই প্ৰথমতে মুখৰ গৰ্ভৰ অৰেল কেঞ্চাৰৰ কথাখিনি কৈছোঁ অৰেল কেঞ্চাৰৰ এটা আপোনাৰ লক্ষণীয় দিশ হ'ল যে কেঞ্চাৰ হোৱাৰ আগত তাৰ এটা প্ৰি কেঞ্চাৰাছ ষ্টেজ এটা থাকে সেইটো হ'ল যে প্ৰথমতে মুখৰ ভিতৰৰ যিকোনো এটা অংশ অস্বাভাৱিকভাৱে বগা বা ৰঙা পৰি উঠে তো আপোনাৰ সেইটোক আমি এৰিথ্ৰোপ্লেকিয়া বুলি কওঁ বা লিউকোপ্লেকিয়া বুলি কওঁ সেই তাৰ পৰা কি হয় আপোনাৰ ধৰক লিউকোপ্লেকিয়া বা এৰিথ্ৰোপ্লেকিয়াৰ পৰা লাহে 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 গৈ আপোনাৰ অৰেল কেঞ্চাৰ হয়গৈ তো প্ৰথম অৱস্থাত কি হয় মই আপোনাক ক'লোঁ যে এইটো এটা তেনেকুৱা এটা চিম্পটম দিয়ে যে কোনোবাই যদি দেখে যে মুখৰ ভিতৰত অস্বাভাৱিকভাৱে বগা পৰিছে বা ৰঙা পৰিছে কোনো ধৰণৰ প্ৰথমতে কোনো ধৰণৰ অসুবিধা নাপায় কিন্তু লাহে লাহে কি হয় এনেকুৱাবিলাক ধৰি থাকিলে কিছুমান ৰোগীৰ কি হয় মুখখন অকণমান জ্বলা পৰাৰ নিচিনা কৰি থাকে সেইটো এটা লক্ষণ হ'ব পাৰে কিন্তু বহুত ক্ষেত্ৰত দেখা যায় তেনেকুৱা ধৰণৰ বহুত ৰোগীয়ে তেনেকুৱা ধৰণৰ মানে লক্ষণবিলাক অনুভৱ নকৰে নকৰাৰ পিছত লাহে লাহে গৈ পেলাই তাৰ পৰা কি হয় এটা নুশুকোৱা ঘাৰ সৃষ্টি হয় আনহিলিং আলচাৰ দেখিব একো বিষ চিষ একো নাই বা তাৰ পৰা কোনো অসুবিধা নাই কিন্তু মুখত ঘাঁডোখৰ হৈছে হৈ পেলাই লাহে লাহে যেতিয়া ঘাঁডোখৰ বাঢ়িব বা আপোনাৰ আমাৰ ইণ্ডিয়ান ছাবকণ্টিনেণ্টত সাধাৰণতে মুখৰ কেঞ্চাৰবিলাক মানে দাঁতৰ আলু মানে সেইটো জিঞ্জিভ বাকেল চালকাচ বুলি কওঁ মানে গালৰ আৰু দাঁতৰ মাজৰ যিখিনি সংযোগস্থলী জিঞ্জিভ বাকেল চালকাচ তাত হয় তাত লক্ষণীয়ভাৱে কি হয় তাত য'ত আমাৰ মানুহবিলাকে ধপাতবিলাক থয় নহয় চাদাবিলাক থয় সেই তেনেকুৱা জেগাত আৰম্ভ হয় গতিকে কেতিয়াবা দেখা যায় যে কিছুমান মানুহৰ দাঁতবিলাক দাঁতৰ প্ৰব্লেম অসুবিধা লৈ আহে দাঁত লৰে বা দাঁতৰ বিষ হয় চ' সেইটো এটা অৰেল কেঞ্চাৰ প্ৰাৰম্ভিক লক্ষণ হ'ব পাৰে মানুহে প্ৰথমতে ক'ব যে মোৰ দাঁতটো লৰিছে বা দাঁত বিষাইছে দাঁতৰ ডক্টৰৰ ওচৰত যাব তাৰ পৰা দাঁত উঠোৱাৰ পিছত দেখিব তাৰ পৰা বোলে ঘাঁডোখৰ বাঢ়ি আহিছে তো তেনেকুৱা এটা লক্ষণ হ'ব পাৰে নিশ্চয় আমি লক্ষণৰ বিষয়ে আৰু কথা পাতিম কিন্তু এইখিনিতে পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি আমি কথা পাতি আছোঁ কেঞ্চাৰ ৰোগ বিশেষজ্ঞ ডক্টৰ অশোক কুমাৰ দাসৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ আমি মুখৰ গহ্বৰ কেঞ্চাৰৰ লক্ষণৰ বিষয়ে কথা পাতিলোঁ ডিঙিৰ কেঞ্চাৰৰ লক্ষণবিলাক কেনেকুৱা ধৰণৰ হয় ডিঙিৰ সাধাৰণতে কি হয় আপোনাৰ দেখিব প্ৰথমতে মানুহবিলাকে খুব ডিঙিত কিবা অকণ লাগি থকা অনুভৱ কৰে কিন্তু ফ্ৰেঞ্জাইটিছ বুলি সাধাৰণতে অভাৰলুক কৰে কিন্তু সেই কথাটো যেতিয়া আপোনাৰ দীঘলীয়া হৈ থাকে তেতিয়া অকণমান সেইটো এটা তেনেকুৱা ধৰণৰ চিন্তাৰ কাৰণ হ'ব পাৰে আৰু বেছিভাগ ৰোগীয়ে আমাক কয় যে আমাৰ মাছৰ কাঁইট খাইছিলোঁ তাৰ পৰা ডিঙিত মানে কিবা লাগি থকা এনেকুৱা ধৰণৰ লাগে আৰু শেষলৈ কি হয় ধৰক যেতিয়া বেমাৰটো অকণমান বাঢ়িবলৈ আৰম্ভ কৰে তেতিয়া খোৱা লোৱাত কষ্ট হয় বা আপোনাৰ কিছুমান ক্ষেত্ৰত কি হয় যে উশাহ নিশাহৰো অসুবিধা হৈ যাব পাৰে এনেকুৱা ধৰণৰ কথা বা কেতিয়াবা কি হয় ডিঙিত ধৰক অস্বাভাৱিকভাৱে কিছুমান টেমুনা ফুলি ফুলি উঠে তাৰমানে য'ত বেমাৰটো আছে তাৰ পৰা কেতিয়াবা বেমাৰটো সৰু হৈ থাকিলেও আপোনাৰ এগ্ৰেছিভ টিউমাৰবিলাকত বাহিৰলৈ আহি গোটা গোটা আপোনাৰ লিম্ফ নোডবিলাক খুব ডাঙৰ হ'বলৈ আৰম্ভ কৰে ৰোগীবিলাকৰ কোনো তেনেকুৱা অসুবিধা নাথাকে কিন্তু কয় যে এইটো জেগাটো ফুলি আছে এনেকুৱা ধৰণৰ কথা গতিকে তেনেকুৱা লক্ষণবিলাক দেখিবলৈ পোৱা যায় এতিয়া বহু ক্ষেত্ৰত দেখা যায় যে যিহেতু গুটখাজাতীয় বা ধপাতজাতীয় এনেকুৱা বস্তুবিলাক সেৱন কৰাৰ ফলত আমাৰ লোকসকল বা ৰোগীসকল এডিক্টেড হৈ যায় এডিকশ্যন এটা আহি যায় গতিকে তেনে ক্ষেত্ৰত তেওঁলোকে এৰিবও নোৱাৰে প্ৰটেকশ্যন স্বৰূপে কিবা এটা কৰিব পাৰে নেকি প্ৰটেকশ্যন মানে কি ধৰক আপোনাৰ আমাৰ সমাজত দেখিব যিমানবিলাক লোকে ধপাত সেৱন কৰে তাৰে অধিকাংশ লোকেই জানে যে ধপাত খোৱাটো স্বাস্থ্যৰ কাৰণে হানিকাৰক কিন্তু আপোনাক আগতে যিটো কথা ক'লোঁ যে এডিকশ্যনৰ কাৰণে তেওঁবিলাকে এৰিব নোৱাৰে কিন্তু তাৰ কাৰণে কি হয় আটাইতকৈ ডাঙৰ কথা হ'ল নিজৰ মানে
মনোবল আটাইতকৈ ডাঙৰ কথা যিবিলাক লোক মানসিকভাৱে শক্তিশালী হয় তেওঁবিলাকে এই বস্তুটো একদম এৰিব পাৰে আৰু নোৱাৰিলে কি হয় তেখেতবিলাকে ডক্টৰ মানে চিকিৎসকৰ কাষ চপাৰ দৰকাৰ বা আজিকালি বিভিন্ন ধৰণৰ কাউন্সিলৰ আছে আনকি আপোনাৰ বিশেষকৈ এই অসুবিধাটোৰ কাৰণে বহুত ঠাইত আপোনাৰ টবেকো চিজিচন ক্লিনিক কিছুমান আছে আমাৰ গুৱাহাটী মেডিকেল কলেজত আছে ডক্টৰ বিবৰ কেঞ্চাৰ ইনষ্টিটিউট আছে এনেকুৱাত আপোনাৰ টবেকো চিজিচন ক্লিনিক বুলি আছে তাত কাউন্সিলৰবিলাক থাকে চাইক'লজিষ্ট থাকে তেওঁবিলাকৰ লগত কথা বতৰা পাতি পেলাই তেখেতবিলাক উৎসাহিত কৰে আৰু প্লাছ যদি তাত ধৰক অপৰাগ হয় এৰি দিবলৈ কিছুমান ধৰণৰ মেডিকেশ্যনৰো সহায় লোৱা হয় নিশ্চয় এতিয়া আহোঁ আমি ট্ৰিটমেণ্টলৈ ডিঙিৰ কেঞ্চাৰ বা মুখগহ্বৰৰ যিটো কেঞ্চাৰ তাৰ ট্ৰিটমেণ্টবিলাক কেনেকুৱা ধৰণৰ হয় মুখগহ্বৰৰ চিকিৎসাৰ ক্ষেত্ৰত প্ৰধান হ'ল আপোনাৰ অপাৰেশ্যন অস্ত্ৰোপচাৰেই আটাইতকৈ ভাল চিকিৎসা দিয়ে বা ধৰক বেমাৰটো যদি অকণমান বেছি ডাঙৰ হয় তেতিয়াহ'লে চাৰ্জাৰীৰ পিছত ৰেডিঅ'থেৰাপি বা লগত কেমোথেৰাপিও দিয়া হয় কাৰণ কেঞ্চাৰ মেইন ট্ৰিটমেণ্ট হ'ল চাৰ্জাৰী ৰেডিঅ'থেৰাপি আৰু কেমোথেৰাপি তো মুখগহ্বৰৰ কৰ্কটৰোগৰ ক্ষেত্ৰত সাধাৰণতে অপাৰেশ্যন চাৰ্জাৰী মেইন মানে ডেফিনেটিভ ট্ৰিটমেণ্ট হয় আৰু লগত যদি অপাৰেশ্যনৰ পিছত যদি দৰকাৰ হয় তেতিয়া ৰেডিয়েশ্যন বা কেমোথেৰাপি দিয়া হয় কিন্তু থ্ৰোট কেঞ্চাৰৰ ক্ষেত্ৰত কি হয় আপোনাৰ থ্ৰোট কেঞ্চাৰৰ লগতে আমাৰ ভইচ বক্সটো জড়িত হৈ আছে গতিকে আমি যিমান পাৰোঁ আমাৰ ভইচ বক্সটো আমি বচাবলৈ চাওঁ এইটো অৰ্গেন প্ৰিজাৰ্ভেশ্যন ট্ৰিটমেণ্ট বুলি কোৱা হয় সেই ক্ষেত্ৰত থ্ৰোট কেঞ্চাৰ হ'লে আমি সাধাৰণতে ৰেডিয়েশ্যন বা কেমো ৰেডিয়েশ্যন ৰেডিয়েশ্যনৰ লগত কেমোথেৰাপি সপ্তাহে সপ্তাহে এটাকৈ দিয়া হয় এতিয়া ঘটনা হ'ল কি থ্ৰোটতে যদিও বা এইটো চিকিৎসা এই চিকিৎসাৰ ক্ষেত্ৰত আটাইতকৈ দৰকাৰী কথাটো হ'ল যে আপোনাৰ আপুনি নুসুধিলেও মই এই কথাটো লগত সংযোজন কৰি দিছোঁ যে আপোনাৰ সাধাৰণতে আমাৰ যদি কোনোবা ৰোগী কোনোবা ব্যক্তিৰ কৰ্কট ৰোগ হোৱা ধৰা পৰা বুলি মানে এইটো এটা খবৰ ওলায় তেতিয়া মানুহবিলাকে খুব ভীতি মানে এটা আপোনাৰ হেৰি কৰে ভীতি বিহ্বল কৰি পেলায় তো আটাইতকৈ ডাঙৰ কথা ভয় খাব নালাগে আৰু মই বেমাৰটো লুকুৱাবলৈ কোৱা নাই কিন্তু আটাইবিলাক চব মানুহৰ লগত এই বেমাৰৰ বিষয়ে আলোচনা কৰিব নালাগে মই এইটো বুজাইছোঁ যে ধৰক এইটো বেমাৰ যেতিয়া চিকিৎসা মানে ধৰক ধৰা পৰে বা তেনেকুৱা আমাৰ আজিকালি ধৰক তেনেকুৱা ধৰণৰ চিকিৎসক ওলাইছে বিশেষজ্ঞ ওলাইছে তেখেতবিলাকৰ ওচৰলৈ গৈ ভালদৰে পৰামৰ্শ কৰি চিকিৎসাটো সোনকালে আৰম্ভ কৰি দিব লাগে কিন্তু বহুত ক্ষেত্ৰত দেখা যায় মানে ধৰক আত্মীয় কুটুম্ব বা বন্ধু বান্ধৱ মিলি পেলাই আপোনাৰ ভীতিগ্ৰস্ত কৰি অমুকত যা তমুকত যা এনেকুৱা ধৰণৰ মানে বহুত ক্ষেত্ৰত আমি পাই থাকোঁ ধৰক কৰ্কট ৰোগ হ'লেই আমাৰ ৰোগীবিলাক অসমৰ বাহিৰলৈ গুচি যায় বা অথচ ধৰক আমাৰ এতিয়া অসমতেই যদি সুধিবলগীয়া বহুতো কথা আছিলে কিন্তু সময়ে অনুমতি নিদিয়ে আপুনি অনুষ্ঠানটিলে আহিলে ইমানখিনি কথা জনালে তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছো প্ৰিয় দৰ্শক এয়া আছিল আমাৰ আজিৰ অতিথি নিশ্চয়কৈ তেওঁৰ পৰা বহুতো কথা আপোনালোকেও জানিবলৈ পালে বুলি আশা ৰাখিছোঁ পিছে অনুষ্ঠানটিৰ পৰা আজিলৈ বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখা এইখিনিতে বিদায় লৈছোঁ আজিলৈ এইখিনিতে এৰিছোঁ ধন্যবাদ